আমি মিছন বচুন্ধৰা তিনি দুই অক্টোবৰত আৰম্ভ কৰিম এই দুই অক্টোবৰত আমি মিছন বসুন্ধৰা তিনি আৰম্ভ কৰোঁতে আমাৰ প্ৰথম লক্ষ্য হ'ব গাঁৱৰ নামঘৰ আৰু স্কুল বিদ্যালয় অনুষ্ঠান আদিৰ মাটিসমূহ পট্টা দিয়া বচুন্ধৰা তিনিত আমি আৰু এটা কাম কৰিব খুজিছোঁ সেইটো হ'ল যে আমাৰ এজমালি মাটি আমি সকলোৱে জানো যে কিছুমান মাটিত চাৰিজন ভায়েক ককায়েক বা চাৰিটা পৰিয়ালৰ মাটি একেলগে আছে মাটিটো ফালি ল'ব নোৱাৰা কাৰণে কোনেও মাটিটো কাকো নুশুধাকৈ বিক্ৰী কৰিব নোৱাৰে ইজনে সিজনক মাটি বিক্ৰী কৰাৰ আগতে আন তিনিজনৰ অনুমতি ল'ব লাগে কোনোবাই কাৰোবাক দেখুৱাই দিব লাগে দেখুৱাই দিলে ভাল মাটিটো দেখুৱাই নিদিলে পিছৰ মাটিটো দেখুৱাই দিলে পৰিয়ালৰ ভিতৰতে এটা খেলি মেলিৰ সৃষ্টি হয় এইবাৰ আমি মিছন বসুন্ধৰা তিনিত চেষ্টা কৰিম যে যিমান এজমালি পট্টাৰ ব্যৱস্থা আছে সেইবিলাক যাতে আমি ব্যক্তিগত পট্টালৈ ৰূপান্তৰ কৰিব পাৰো চাৰিজন যদি ফেমিলি একেলগে আছে চাৰিজনে নিজৰ ভিতৰত সমান সমান কৰি মাটিটো ভাগ কৰি ললে আমি এজমালি পট্টাটো আমি সম্পূৰ্ণভাৱে পট্টা দিব পাৰিম বহুত জাগাত ভূদান গ্ৰাম দান মাটি আছে তাত বহি থকা মানুহবিলাকে পট্টা নোপোৱাকৈ আছে এইবাৰ আমি মিছন বচুন্ধৰা তিনিত ভূদান আৰু গ্ৰামদানৰ মাটিসমূহো আমি পতন কৰি দিবলৈ চেষ্টা কৰিম আছিলে তেওঁলোকক নিয়মীয়া কৰা চৰকাৰী মাটিত আমি যদি বহি আছো আচলতে নামত চৰকাৰী মাটি কিন্তু আমিবোৰ আছোঁৱেই ঘৰো হৈছে বিল্ডিং হৈছে কিন্তু মাটিটো ৰেগুলাৰ হোৱা নাই আজি মিছন বচুন্ধৰা তিনিত আমি আৰু এটা সুবিধা দিম যাতে যোনে যোনে চৰকাৰী মাটিত আছে তেওঁলোকে মাত্ৰ এক হেজাৰ টকাৰ প্ৰিমিয়াম দি তেওঁলোকে যাতে মাটিটো নিজৰ কৰি লব পাৰে